শুই থাকুতেই সন্তর্পণে আহিল মৃত্যু। এজন এজনকৈ পরিয়ালৰ সাতজন লোকৰ জীবন্ত চিতা জ্বলি উঠিল শুই থকা সজ্জাত। মহাৰাষ্ট্ৰৰ সম্ভাজীনগৰত ঘটিল এই করুণ ঘটনা। ঔৰংগাবাদৰ কেণ্টনমেণ্টৰ দানাগালি অঞ্চলত জীবন্তে অগ্নিদগ্ধ হৈ এটা পৰিয়ালৰ সাতজন লোকৰ মৃত্যু ঘটে। নিহতসকলৰ মাজত আছে দুটি কণমানিও। নিশা চাৰ্জিং দি থকা অৱস্থাত এখন ইলেক্ট্ৰিক স্কুটাৰত লাগিছিল জুই। এখন টেইলাৰিং দোকানৰ বাহিৰত চাৰ্জিং দিয়া আছিল ইলেক্ট্ৰিক স্কুটাৰখন। কিছু মিনিটৰ ভিতৰতে জুয়ে কাপোৰেৰে ভৰা দোকানখন আগুৰি ধৰিলে আৰু এই জুই বিয়পি পৰিল অট্টালিকাটোৰ প্ৰথম আৰু দ্বিতীয় মহলালৈ। ঘটনাৰ সময়ত দ্বিতীয় মহলাত আছিল এই পৰিয়ালটো। জুই বিয়পি পৰাৰ লগে লগে আবদ্ধ হৈ পৰে পৰিয়ালটো। বহুত হি দৰ্দনাক ঘটনা হয় কি এক পুৰা কা পুৰা পৰিবাৰ ৰাত মে সোনে কে লিয়ে যাতা হয় আৰু সুবহে উনকি লাশে নিকলতি হয় জিসমে দো ছোটে ছোটে বচ্চে হয়। মই অস্পতাল মে যাকর আয়া হু, ও বচ্চো কি হালত দেখনে কে বাদ এসা লাগতা হয় কি ও বচ্চে সো রহে হয়। সাফ হয় কি ধুয়ে কি বজহ সে ও বচ্চো কি মৌত হুই হয়। এসে কুল মিলাকর সাত লোগো কা পুরা পরিবার, জিসকে অন্দর তিন মহিলাএ ভি হয়, পুরুষ হয় আর বচ্চে হয়, ও পুরে কে পুরে খতম হো চুকে হয়। আর তার পিছতে কোনেও কাকু এখার মাত লগাবলৈ নোপোৱাকৈ মৃত্যুক আকোৱালি লয় গোটেই পৰিয়ালটোৱে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট। শুই থাকুতেই সন্তর্পণে আহিল মৃত্যু। এজন এজনকৈ পৰিয়ালৰ সাতজন লোকৰ জীবন্ত চিতা জ্বলি উঠিল শুই থকা সজ্জাত। মহাৰাষ্ট্ৰৰ সম্ভাজীনগৰত ঘটিল এই করুণ ঘটনা। ঔৰংগাবাদৰ কেণ্টনমেণ্টৰ দানাগালি অঞ্চলত জীবন্তে অগ্নিদগ্ধ হৈ এটা পৰিয়ালৰ সাতজন লোকৰ মৃত্যু ঘটে। নিহতসকলৰ মাজত আছে দুটি কণমানিও। নিশা চাৰ্জিং দি থকা অৱস্থাত এখন ইলেক্ট্ৰিক স্কুটাৰত লাগিছিল জুই। এখন টেইলাৰিং দোকানৰ বাহিৰত চাৰ্জিং দিয়া আছিল ইলেক্ট্ৰিক স্কুটাৰখন। কিছু মিনিটৰ ভিতৰতে জুয়ে কাপোৰেৰে ভৰা দোকানখন আগুৰি ধৰিলে আৰু এই জুই বিয়পি পৰিল অট্টালিকাটোৰ প্ৰথম আৰু দ্বিতীয় মহলালৈ। ঘটনাৰ সময়ত দ্বিতীয় মহলাত আছিল এই পৰিয়ালটো। জুই বিয়পি পৰাৰ লগে লগে আবদ্ধ হৈ পৰে পৰিয়ালটো। বহুত হি দৰ্দনাক ঘটনা হয় কি এক পুৰা কা পুৰা পৰিবাৰ ৰাত মে সোনে কে লিয়ে যাতা হয় আৰু সুবহে উনকি লাশে নিকলতি হয় জিসমে দো ছোটে ছোটে বচ্চে হয়। মই অস্পতাল মে যাকর আয়া হু, ও বচ্চো কি হালত দেখনে কে বাদ এসা লাগতা হয় কি ও বচ্চে সো রহে হয়। সাফ হয় কি ধুয়ে কি বজহ সে ও বচ্চো কি মৌত হুই হয়। এসে কুল মিলাকর সাত লোগো কা পুরা পরিবার, জিসকে অন্দর তিন মহিলাএ ভি হয়, পুরুষ হয় আর বচ্চে হয়, ও পুরে কে পুরে খতম হো চুকে হয়। আর তার পিছতে কোনেও কাকু এখার মাত লগাবলৈ নোপোৱাকৈ মৃত্যুক আকোৱালি লয় গোটেই পৰিয়ালটোৱে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম, নর্থ ইস্ট।